বন্ধু বান্ধৱীসকল, এই ভিডিঅ'টো কেৱল নাচাবা, অনুভৱো কৰিবা, আৰু এটা ৰিকুৱেষ্ট আছে যে ভিডিঅ'টো শেষলৈ চাবা। লেটছ ষ্টাৰ্ট দ্য ভিডিঅ'। পৰীক্ষা দি থাকোঁতে হঠাতে জুবিন গাৰ্গে পৰীক্ষাৰ বহি ফালি পৰীক্ষা নিদিয়াকৈ গুচি আহিছিল। প্ৰিন্সিপালে তেহেঁতক বহুত বুজালে, কিন্তু তেওঁ যদি বেলেগৰ কথা শুনিলে হয় তেন্তে চাগে কেতিয়াও নৱপ্ৰজন্মৰ হাৰ্দক হ'ব নোৱাৰিলে হয়। কিছুমান মানুহে নিজৰ সিদ্ধান্তৰে গোটেই পৃথিৱীখনক সলনি কৰি দিয়ে, আৰু কিছুমান মানুহে পৃথিৱীৰ ভয়ত নিজৰ সিদ্ধান্তক সলনি কৰে। নিজকে কেতিয়াও আনতকৈ কম বুলি নাভাবিবা। তোমাৰো কিবা নহয় কিবা টেলেণ্ট নিশ্চয় আছে, কাৰণ ভগৱানে কোনো বস্তুৱেই বেকাৰ নবনায়। তোমাৰ লক্ষ্য সদায় সেইটো বস্তুত ৰাখিবা যিটো তুমি পাব বিচাৰা, সেইটোত নহয় যিটো তুমি হেৰুৱাই পেলাইছা। কঠিন সময়ত কিছুমান মানুহে নিজে ভাগি পৰে, আৰু কিছুমান মানুহে ৰেকৰ্ড ভাগি দিয়ে, আৰু যিসকলে ৰেকৰ্ড ভাগে তেওঁলোকৰ উদাহৰণ জীৱনভৰ দিয়া হয়। বিচনাখনক ইমানো বেছি ভাল নাপাবা যে সপোন ইচ্ছা হৈ ৰৈ যায়। মনত ৰাখিবা, আজি যদি কষ্ট বেছি হৈছে কাইলৈ সফলতা ডাঙৰ হ'ব। এনেকুৱা এজন যোদ্ধা হোৱা যিয়ে হাৰি যোৱাৰ পাছতো হাৰ নামানে, কাৰণ সফল সেইজন নহয় যিয়ে কেতিয়াও নাহাৰে, সফল সেইজনহে যিয়ে কেতিয়াও হাৰ নামানে। জীৱনত কিবা এটা আৰম্ভ কৰিবলৈ কেতিয়াও ভয় নকৰিবা, কাৰণ এইটোৱে সেইটো সময় য'ত তোমাৰ হেৰুৱাবৰ বাবে একো নাই, কিন্তু পাবলৈ গোটেই পৃথিৱীখনেই আছে। অতীতত কৰা ভুলবোৰক, বেয়া ঘটনাবোৰক কেতিয়াও লগত লৈ নুফুৰিবা, কাৰণ এই বুজাবোৰৰ সৈতে তুমি বেছি দূৰ আগুৱাই যাব নোৱাৰা। প্ৰকৃত যোদ্ধাটো সেইজন হয় যিয়ে নিজৰ অতীত পাহৰে, কিন্তু তাৰ পৰা পোৱা শিক্ষাক আজি বন মনত ৰাখে। জীৱনত যি কৰিব বিচাৰা তাক কৰা, ফেইল হোৱাৰ ভয় নকৰিবা, কাৰণ ফেইলাৰতকৈও যদি কিবা বেয়া বস্তু আছে সেয়া হ'ল ৰিগ্ৰেট। গতিকে ৰিস্ক লোৱা, যিমান ডাঙৰ ৰিস্ক সিমানেই ডাঙৰ ছাকচেছ। আৰু নিজৰ ওপৰত বিশ্বাস সদায় ৰাখিবা, কাৰণ তোমাৰে যদি নিজৰ ওপৰত বিশ্বাস নাই তেন্তে পৃথিৱীখনে তোমাক কেনেকৈ বিশ্বাস কৰিব। জীৱনত কেতিয়াও বাহানা নবনাবা, কাৰণ উইনাৰ্ছে কেতিয়াও বাহানা নবনায়, আৰু বাহানা বনোৱাসকলে কেতিয়াও উইনাৰ্ছ হ'ব নোৱাৰে। গতিকে আজিৰ কাম আজিয়ে কৰিবলৈ শিকা। মানুহৰ মগজুত থকা আটাইতকৈ ডাঙৰ বেমাৰটো হ'ল কালি কৰিম। সফল হ'লে পৃথিৱীয়ে চিনি পায়, আৰু বিফল হ'লে পৃথিৱীখন চিনি পোৱা যায়। যদিহে সপোন দেখিছা এনেকুৱা কিবা হোৱাৰ যিটো তুমি আজিলৈকে হ'ব পৰা নাই, তেন্তে তুমি এনেকুৱা কিবা কৰিব লাগিব যিটো তুমি আজিলৈকে কৰা নাই। সকলো সপোনে বাস্তৱত পৰিণত হয়, মাত্ৰ প্ৰয়োজন আছে এটা সপোন দেখাৰ, আৰু সেই সপোনক দৃঢ়ত পৰিণত কৰিবৰ বাবে পাগল হৈ পৰাৰ। মনত ৰাখিবা, সপোন সেইটো নহয় যিটো আমি শুই শুই দেখোঁ, সপোন সেইটোহে যিয়ে আমাক শুব নিদিয়ে। আৰু নিজকে সদায় ক'বা, মই ইতিহাসৰ বিষয়ে পঢ়িবলৈ নহয় ইতিহাস স্থান ল'বলৈ আহিছোঁ। কোনটো কথা আটাইতকৈ বেছি ভাল পালে কমেণ্ট কৰি জনাব, আৰু যিসকলে চেনেলটোত নতুন ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।